হেল্ল' ফ্ৰেণ্ডছ, সকলোকে যুৱজী কেইটা চেনেলত স্বাগতম জনাইছোঁ। আৰু খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ তোমালোকৰ মাজলৈ। তোমালোকৰ যিসকলে আসাম পুলিচত জইন হ'ব বিচাৰিছা তেখেতসকলৰ বাবে খুবেই ইম্পৰ্টেণ্ট হ'ব, যিহেতু আসাম পুলিচৰ বহুকেইটা পোষ্টৰ ইতিমধ্যে অনলাইন এপ্লাই হৈ আছে। যিসকলে কৰা নাই কৰি ল'ব পাৰিবা, আৰু বহুতে নাজানে যে অনলাইন এপ্লাই কোনকেইটাত হৈ আছে, সেইটো কাৰণে এইটো ভিডিঅ' বনাইছোঁ। যিসকল ল'ৰা ছোৱালীয়ে নাজানে যে হায়াৰ ছেকেণ্ডেৰী পাছ আউট কৰাসকলে কোনকেইটা পোষ্টত এপ্লাই কৰিব পাৰিবা, লগতে ডিগ্ৰী পাছ কৰাসকলে কোনকেইটাত এপ্লাই কৰিব পাৰিবা, সবিশেষ তেখেতসকলৰ বাবে ভিডিঅ'টো হয়, সেইটো কাৰণে সেইসকলকে চোৱা। আৰু নতুনকৈ মোৰ চেনেললৈ অহাসকলে কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি থবা। প্ৰথমতে মই SLPIB তোমালোকে অফিচিয়েল ৱেবছাইটলৈ আহি ল'বা। তোমালোকে তাত যদি অনলাইন এপ্লিকেশ্যন পৰ্টেল আছে তালৈ আহিবা। অলপ ছাৰ্ভাৰ প্ৰব্লেম হ'ব পাৰে, যিহেতু লাষ্ট ডেট পাই গৈছেহি। তাত তোমালোকে এনেকৈ আহিব পাৰিবা, তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যিসকল আছে আগতে ৰেজিষ্ট্ৰেশ্যন কৰিছে তেখেতসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে, ডাইৰেক্ট তেখেতসকলে লগ ইন কৰিব পাৰিব। তাৰপিছত তোমালোকে দেখিবা ইয়াত তোমালোকে দুটা অপশ্যন পাব। এটা হৈছে লগ ইন, যিসকলে আগতে আসাম পুলিচত তোমালোকে লগ ইন কৰিছা বা ৰেজিষ্ট্ৰেশ্যন কৰি থৈছা বা আগতে তোমালোকে এপ্লাই কৰিছিলা, তেখেতসকলে চিম্পল লগ ইন কৰিবলৈ হ'ব। আৰু যিসকলে তোমালোকে এতিয়ালৈকে এপ্লাই কৰা নাই তেখেতসকলে ৰেজিষ্টাৰ নাও ক্লিক কৰিব লাগিব। আৰু যিসকলে ৰেজিষ্টাৰ নাও নাই ক্লিক কৰিব, যিসকলে ৰেজিষ্ট্ৰেশ্যন নাই কৰা ইতিমধ্যে আসাম পুলিচত, তেখেতসকলে ৰেজিষ্টাৰ নাও ক্লিক কৰি পেলাই তোমালোকৰ ডকুমেণ্টছ কি কি লিখিব, ইয়াত লিখা আছে মই দেখাম বাৰু। তোমালোকে নিজৰ নাম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ফোন নাম্বাৰ, এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰ, হায়েষ্ট কোৱালিফিকেশ্যন, পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট, জেণ্ডাৰ, কাষ্ট কেটেগৰি আৰু ডেট অফ বাৰ্থ দি তোমালোকে ৰেজিষ্টাৰ কৰি ল'বা। আৰু যিসকলে তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে তেখেতসকলৰ বাবে লগ ইনত ক্লিক কৰিবা। লগ ইনত ক্লিক কৰাৰ লগে লগে তোমালোকে অন্য এখন পেজলৈ যাবা। ছাৰ্ভাৰৰ প্ৰব্লেমৰ কাৰণে অলপ দেৰি ৰখিব লাগিব পাৰে, কিন্তু তোমালোকে একোতে ক্লিক নকৰিবা, অকণমান দেৰি ৰখি দিবা। অন্য এখন পেজলৈ গ'লে তোমালোকে দেখিবা যে ৰিক্ৰুইটমেণ্ট আইডি বুলি আহিব। তোমালোকৰ এটা ছাইডে ৰিক্ৰুইটমেণ্ট আইডি বহুতে পাহৰি যায়, সেইটো কাৰণে মই নিজৰ মোবাইল নাম্বাৰটো যিটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ হয় আৰু তোমালোকৰ ডেট অফ বাৰ্থ বঢ়াই পেলাই তোমালোকে ইয়াত লগ ইন কৰি ল'ব পাৰিবা। তোমালোকে প্ৰথমে লগ ইন কৰি দেখাই দিছোঁ। তোমালোকৰ মাজলৈ এনেকুৱা এটা এপ্লিকেশ্যন তোমালোকে দেখিব, তোমালোকৰ যি নিজৰ ডাছবৰ্ড হয় যাৰ ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা আছে তেখেতৰ ডাছবৰ্ড হয় এইখন। তো মই ইয়াত তোমালোকে দেখাব বিচাৰিছোঁ, ইয়াত তোমালোকে যিসকলে এইখন হায়াৰ ছেকেণ্ডেৰী পাছ আউট হোৱা কেণ্ডিডেটজনৰ হয় ইয়াত তোমালোকে দেখিব পাইছা। ইয়াত তোমালোকৰ এডভাৰটাইজমেণ্ট, তোমালোকৰ ডেট কেতিয়া হৈছে, তোমালোকে এপ্লাই হৈ আছেনে নাই, তেখেতে SLPIB যি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ তেখেতে তাত এপ্লাই কৰিছে, ইয়াৰ একনলেজমেণ্ট ফৰ্ম হয় তোমালোকে ডাউনলোড কৰিব পাৰিবা। তোৰে তোমালোকক ক'বলৈ গ'লে প্ৰথমে তোমালোকৰ এপ্লাই চলি আছে জেল ৱাৰ্ডাৰ, প্ৰথমতে চলি আছে জেল ৱাৰ্ডাৰ কাৰণে তোমালোকে এপ্লাই কৰিব পাৰিবা। যদি তোমালোকে হায়াৰ ছেকেণ্ডেৰী পাছ আউট হয় লগতে তোমালোকে ফৰেষ্ট গাৰ্ডৰ কাৰণে তোমালোকে এপ্লাই কৰিব পাৰিবা। লগতে যিসকল ফৰেষ্ট ডিপাৰ্টমেণ্টত তোমালোকে গ্ৰেড ফ'ৰ পষ্টসমূহ আছে তাত তোমালোকে এপ্লাই কৰিব পাৰিবা, য'ত তোমালোকৰ পিয়নৰ পৰা ধৰি তোমালোকে ইলেক্ট্ৰিচিয়ান, প্লাম্বাৰ সকলো বিচৰা হৈছিলে সেইবোৰ বস্তুত এপ্লাই কৰিব পাৰিবা। লগতে তোমালোকে আসাম পুলিচৰ যি তোমালোকৰ গ্ৰেড ফ'ৰ পষ্টসমূহ ওলাইছে তাত তোমালোকে এপ্লাই কৰিব পাৰিবা। লগতে তোমালোকে যিসকলে এক্সাইজ ডিপাৰ্টমেণ্টত এপ্লাই কৰিম বুলি ভাবিছে তাতো তোমালোকে 222টা বস্তু তাতো অনলাইন এপ্লাই কৰিব পাৰিবা। তাৰপৰা যিসকলে জেইলাৰ ইন পেৰিশ্যন ডিপাৰ্টমেণ্ট এছিষ্টেণ্ট জেইলাৰ কাৰণে ডিগ্ৰী পাছ আউট বিচাৰিছে, লগতে তোমালোকে যি আণ্ডাৰ ডাইৰেক্টৰ অফ চিভিল ডিফেন্স এণ্ড হোম গাৰ্ডছ তাত এপ্লাই কৰিব পাৰিবা। লগতে প্লাটুন কমাণ্ডাৰ কাৰণে তোমালোকৰ নট এপ্লিকেবল, যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ আউট হয়, যিসকলে ডিগ্ৰী পাছ আউট হয় তেখেতসকলে এপ্লাই কৰিব পাৰিব। লগতে যিসকলে ডিগ্ৰী পাছ হয় তেখেতসকলে গ্ৰেড ফ'ৰসমূহত এপ্লাই কৰিব নোৱাৰিব। তো টোটেল তোমালোকৰ পোষ্ট এতিয়ালৈকে ইতিমধ্যে চলি আছে 8টা ডিপাৰ্টমেণ্টত, তোমালোকৰ 8টা বিভাগত তোমালোকৰ অনলাইন এপ্লাই চলি আছে। যিসকলে কৰা নাই কৰি ল'ব পাৰিবা। যিসকলে তোমালোকে চিম্পল হায়াৰ ছেকেণ্ডেৰী পাছ তেখেতসকলে প্ৰায় 16 ডিপাৰ্টমেণ্টত তোমালোকে অনলাইন এপ্লাই কৰিব পাৰিবা। আৰু ইয়াৰ অনলাইন এপ্লাই যিহেতু প্ৰতিটোৰে বেলেগ বেলেগ হয়, তোমালোকৰ ষ্টাৰ্ট হৈ যাব 5 তাৰিখৰ, তোমালোকৰ ষ্টাৰ্ট হৈ যাব 5 তাৰিখৰ পিছত বহুতৰে তোমালোকৰ অনলাইন এপ্লাই ডেট অনলাইন কৰিব নোৱাৰিবা। তো সেইটো কাৰণে ভিডিঅ' যদি যিসকলে গম পোৱা নাই, যিসকলে তোমালোকে এপ্লাই কৰা নাই, এতিয়ালৈকে এপ্লাই কৰি দিবা। তো লগৰসকলক শ্বেয়াৰ কৰি দিয়া, যদি ভিডিঅ' শ্বেয়াৰ ভাল পাইছা লাইক কৰিবা, কমেণ্ট কৰিবা আৰু লগৰসকলক শ্বেয়াৰ কৰা, আৰু ছাবস্ক্ৰাইব যদি কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা। আজিলৈ আহিছোঁ, ধন্যবাদ।